Amitolo Swagatam Zonaiso aru ei muhurtot loi ahisu eta big breaking news. Nogaor Kothiyatolite ek aghoton songhotito hoise. Ami zonaiso apunalokok Nogaor Kothiyatolir Tengapani Bonbhojstholit ek aghoton songhotito hoise. Abotto hoi porise bohu gari aru bike soho hotathik bonbhojor jatri. Ami zonaiso apunalokok mukholdhar borokhunor folot jurir pani briddhi paise jar folot hoho luk abotto hoi porise. আৰু এখন গাড়ী জুইটোৰ মাজত আবদ্ধ হৈ আছে আমি জনাইছো আপোনালোকক আবদ্ধ হৈ থকা লোকসকলৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু প্ৰশাসন আৰু নদী আৰক্ষীৰ উদ্ধাৰ অভিযান অব্যাহত আছে এক অঘটন সংঘটিত হৈছে এটা ভয়ংকৰ ঘটনা আসলে সংঘটিত হৈছে নগাঁৱৰ কঠিয়াতলীৰ টেঙাপানী বনভোজস্থলীতে অঘটন সংঘটিত হৈছে আৰু বহু লোক আবদ্ধ হৈ আছে বুলি ইতিমধ্যে খবৰ আহিছে মুখলধাৰ যি বৰষুণ দি আছিল কেইবাদিনো ধৰি আচলতে বৰষুণ দি আছিল বিগত আৰু তাৰ পাছত বৰষুণৰ ফলত তাত যিটো জুৰি আছে সেই জুৰিৰ পানী বৃদ্ধি পালে আৰু তাৰ পৰিপ্ৰেক্ষিতত এই বহু লোক এতিয়া আবদ্ধ হৈ পৰিছে আৰু বিভিন্নজন উপস্থিত হৈছে আৰক্ষী উপস্থিত হৈছে তেওঁলোকে উদ্ধাৰ অভিযান বৰ্তমান অব্যাহত ৰাখিছে আমি নিশাৰ ভাগৰ কিছু দৃশ্যাংশ দেখুৱাইছো আৰু দিনৰ ভাগতো আমি আপোনালোকক দৃশ্যাংশ দেখুৱাইছো আৰু কিদৰে এতিয়া পানীৰ সোঁত বৃদ্ধি পাইছে আপোনালোকে নিজে প্ৰত্যক্ষ কৰক যাৰ বাবে বহু লোক বৰ্তমান তাত আবদ্ধ হৈ পৰিছে এখন গাড়ী জুৰিটোৰ মাজত আবদ্ধ হৈ আছে আৰু এই মুহূৰ্তত আমি কথা পাতিম আমাৰ সাংবাদিক ৰূপজ্যোতিৰ সৈতে ৰূপজ্যোতিয়ে আমাক অধিক কথা জনাবলৈ চেষ্টা কৰিব কাৰণ সেই সমগ্ৰ ঘটনা দিনৰ ভাগৰ পৰা হৈ আছে দিনৰ ভাগতে এই সকলো আবদ্ধ হৈ আছে ৰূপজ্যোতি এই সন্দৰ্ভত আৰু কি তথ্য আছে আপোনাৰ হাতত আমাক জনাওক নগাঁও জিলাৰ যি অতি অতিকে মনোৰম ঠাই টেঙাপানী এই টেঙাপানীত যি মুখালধাৰ বৰষুণৰ সৃষ্টি হৈছিল এই সৃষ্টি হোৱাৰ পিছত এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিলে তাৰ টেঙাপানীৰ কাষৰে যিটো জুৰি বৈ গৈছিলে সেই জুৰিৰ পৰা যি পানী হঠাৎ বাঢ়ি অহাৰ ফলত তাত বহু বনভোজকাৰী বনভোজস্থলীলৈ অহা বহু যাত্ৰী আবদ্ধ হৈ গৈছিলে যাৰ বাবে তাত এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিলে আৰু সেই যাত্ৰীসকল শ শ যাত্ৰী তাত আবদ্ধ হৈ আছিলে যাৰ ফলত বৰ্তমানেও কিছু যাত্ৰী তাত আবদ্ধ হৈ থকা বুলি আমি জানিব পাৰিছো কিন্তু কিছু সময় আগতে তাত নদী আৰক্ষীয়ে তাত উপস্থিত হৈ উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে আৰু কিছু লোক তাত বৰ্তমানেও আবদ্ধ হৈ থকা বুলি জানিব পৰা গৈছে আৰু আনকি এনে পৰিস্থিতি তাত সৃষ্টি হৈছে যে সেই অতি জোৰে বাঢ়ি অহা পানী বাঢ়ি অহাৰ ফলত গাড়ী পৰ্যন্ত তাত আবদ্ধ হৈ পৰিছিল অংকিতা হয় আৰু এটা কথা তাত কিমান লোক আচলতে দিনৰ ভাগতে এনে এইটো ঘটনা সংঘটিত হৈছিল নেকি হয় এইটো বিয়লি বেলা যি মুখালধাৰ বৰষুণ হৈছিলে প্ৰায় 2 বজাত অতি বেগৰে তীব্ৰ বেগৰে বৰষুণ ইয়াত পৰিছিলে আৰু যাৰ ফলত এই কিছু সময় পিছতে সেই জুৰিটো পানী বৃদ্ধি হৈ আহিছিলে এইটো দিনৰ ভাগৰ পৰাই সৃষ্টি হৈছিলে কিন্তু আমি সাংবাদিককে ধৰি আৰক্ষী বা প্ৰশাসনকে বহুত পলমকে আমি খবৰ পোৱা হৈছিলে অংকিতা যিহেতু গাড়ী আবদ্ধ হৈ আছে কোনো লোক আহত হৈছে নেকি বা কোনো লোক আঘাতপ্ৰাপ্ত হৈছে নেকি এই সমগ্ৰ ঘটনাত নাই এই বৰ্তমানলৈকে তেনে কোনো ঘটনা সংঘটিত হোৱা বুলি আমি খবৰ আমাৰ হাতত খবৰ নাই হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এই মুহূৰ্তত আৰু আমাক সকলোবোৰ কথা ইতিমধ্যে জনাইছে ৰূপজ্যোতি আৰু তেওঁ জনাইছে যে দিনৰ ভাগত প্ৰায় 2 যি মুখলধাৰ বৰষুণ দি আছিল সেই বৰষুণৰ ফলত জুৰিৰ পানী বৃদ্ধি পাইছিল যাৰ ফলত বহু লোক আবদ্ধ হৈ পৰিছিল আৰু যে বহু লোকক ইতিমধ্যে তাৰ পৰা উদ্ধাৰ কৰি তেওঁলোক যাবলৈ সক্ষম হৈছে কিন্তু এতিয়াও বহুকেইটা পৰিয়াল তাত আবদ্ধ হৈ আছে আৰু সেই স্থানত দেখিবলৈ পোৱা যায় বহু লোকৰ আগমন ঘটে কাৰণ তাত বনভোজ খাবলৈ বহু লোক বিভিন্ন সময়ত আহে আৰু আবদ্ধ হৈ পৰিছিল এইসকল লোক আৰু আমি আপোনালোকক দেখুৱাই আছোঁ কিদৰে জুৰিৰ পানী কিদৰে বৃদ্ধি পাইছে আৰু নেৰানেপেৰা বৰষুণ দিয়াৰ ফলতে সেই টেঙাপানী বনভোজস্থলীত সেই অঘটন সংঘটিত হ'ল গাড়ী বাইক আৰু বহু লোক তাত আবদ্ধ হৈ আছিল এখন গাড়ী এতিয়াও আবদ্ধ হৈ আছে দিনৰ ভাগৰে পৰা সেই গাড়ীখন জুৰিৰ পানীত আবদ্ধ হৈ আছে আৰু এই পৰ্যন্ত সেই গাড়ীখন আচলতে উঠাবলৈ তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে আৰক্ষী আছে নদী আৰক্ষী বাহিনী আছে তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে যিসকল স্থানীয় লোক আছে তেওঁলোকো আহি ইতিমধ্যে উপস্থিত হৈছে কিন্তু এই অঘটন সংঘটিত হৈছে দিনৰ ভাগতে আৰু দিনৰ পৰা এতিয়া বহু লোক বৰ্তমানে তাত আবদ্ধ হৈ থকাৰ খবৰ আহিছে আমি আপোনালোকক পুনৰবাৰ সেই দৃশ্যাংশসমূহ দেখুৱাইছোঁ কিদৰে সেই জুৰিৰ পানী বৃদ্ধি পাইছিল আৰু তাৰ পাছত এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিল টেঙাপানী বনভোজস্থলীত মন্তব্য আহিছে কিছু আমি আপোনালোকক শুনাব বিচাৰিছোঁ এই
যাওঁতে ইয়াত কঠীয়া তুলি চালিৰ পৰা বৰষুণ পালোঁ, তেতিয়া এটা পোন্ধৰ মান বাজে। তাৰপিছত তাত গৈ পালোঁ, তাৰপিছত আপোনাৰ বৰষুণ পূৰা বৰষুণ, যাওঁতে কঠীয়া তুলি চাৰিআলিৰ পৰা বৰষুণ পালোঁ। আপোনাক ক'ৰ পৰা আহিছিলোঁ? আমি নগাঁও টাউনৰ পৰা। তাৰপিছত তাতে আমি খানা টানা খাই তিনিটা চাৰে তিনিটামান বাজিছে, তেতিয়া আপোনাৰ মানে অলপ হুলস্থুল লাগিল। কি হ'ল, ইয়াত পানী সোমালে, বহুত পানী উঠি গ'ল। তাৰপিছত আমি গৈ পেলাই খাই পেলাই ধুমাধুম খাই পেলাই ওলাই চালোঁ যে এয়া পানী, বাপ ৰে বাপ, এনেকুৱা পানী জীৱনত দেখা নাই। কিমান যে আহিলোঁ, অন্তত মোৰ লাইফত বিছ পঞ্চাছ বা ত্ৰিছ বছৰ আহিলোঁ। খাব ক'ত গৈছিলে আপোনালোকে? খানাটো আমি টেঙাপানী গৈছিলোঁ, এই যিটো নদীখন মানে পানী ঝৰ্ণা অলপ মানে ডাউনটো এনেকৈ আপু জুৰিটো, এইটো আপটো উঠি পেলাই অলপ আগলৈ গৈ খাওঁ। তাত কিমান মানুহ আটকি আছিল আপোনালোকে? আমাৰ লগত কমচে কম বিছ পঁচিছটা গাড়ী আছে, চাৰি চাকা গাড়ী, সৰু সুৰা টোটেল আপোনাৰ একৰ ওপৰত আমি মানুহ আছোঁ। আৰু সেই ভাষ্য আমি ইতিমধ্যে আপোনালোকক শুনাইছোঁ। নিশাৰ ভাগত বৰ্তমানেও উদ্ধাৰ অভিযান অব্যাহত আছে। প্ৰায় বিছৰ পৰা পঁচিছখনকৈ গাড়ী বৰ্তমানেও আৱদ্ধ হৈ থকা বুলি তেওঁলোকে খবৰ দিছে। আৰু বৰ্তমান ইয়াৰ পূৰ্বেও দিনৰ ভাগতে বহু লোক আৱদ্ধ হৈ আছিল, তেওঁলোকক সুৰক্ষ যিসকল লোক আহিছিল তেওঁলোকে উদ্ধাৰ কৰিবলৈ ইতিমধ্যে সক্ষম হৈছে, তেওঁলোকৰ গাড়ীসমূহ উঠাই নিবলৈ তেওঁলোক সক্ষম হৈছে। ইয়াৰ পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা গৈছে বৰ্তমানেও বহুকেইখন গাড়ী আৱদ্ধ হৈ আছে, আৰু যিহেতু আৰক্ষী দল আছে, নদী আৰক্ষী দল আছে, তেওঁলোকে বৰ্তমান উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে।